নমস্কাৰ সকলোকে স্বাগতম জানাইছোঁ মোৰ এটা নতুন ভিডিঅ'লৈ। আজি আপোনালোকলৈ লৈ আহিছোঁ চিকেনৰ ৰেচিপি এটা। যিসকল নতুন ভিউৱাৰ্ছে মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে, প্লিজ ছাবস্ক্ৰাইব কৰি দিব বুলি আশা ৰাখিলোঁ। তেনেহ'লে পলম নকৰি ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰেচিপিটো বনাবৰ বাবে 500 গ্ৰাম ব্ৰইলাৰ চিকেন লৈছোঁ। এতিয়া চিকেনখিনি মেৰিনেট কৰিবৰ বাবে ডাঙৰ চামুচেৰে 1 চামুচ জিৰা গুড়ি দিছোঁ, 1 চামুচ ধনিয়া গুড়ি, 1 চামুচ গৰম মছলা, 1 চামুচ চিকেন মছলা, 2 চামুচ নহৰু আদাৰ পেষ্ট আৰু অলপ কেঁচা মিঠাতেল দিছোঁ। এতিয়া গোটেইখিনি ভালদৰে সানি ল'ম। আৰু চিকেনখিনি 30 মিনিটৰ কাৰণে ৰাখি দিম। কেৰাহী গৰম হোৱাত প্ৰয়োজন অনুসাৰে মিঠাতেল দিছোঁ। তেলখিনি গৰম হৈ আহিছে, এতিয়া ইয়াতে লং, ইলাচি, ডালচেনি, অলপমান গোটা জিৰা আৰু এখিলা তেজপাত দিছোঁ। 2টা ডাঙৰ চাইজৰ পিঁয়াজ মিহি মিহিকৈ কাটি ৰাখিছিলোঁ, এতিয়া এইখিনি ইয়াতে দি দিম। পিঁয়াজখিনি অলপ গলি যোৱালৈকে ভাজি ল'ম। পিঁয়াজখিনি ভজা হৈ গৈছে, এতিয়া ইয়াতে নহৰু আদাৰ পেষ্ট অলপ দিছোঁ। এতিয়া এইখিনি অলপ দেৰি লৰাই লৰাই ভাজি ল'ম, যেতিয়ালৈকে নহৰু আদাৰ কেঁচা গোন্ধ নাযায়। ভজা হৈ গৈছে, এতিয়া ইয়াতে মেৰিনেট কৰি ৰখা মাংসখিনি দিছোঁ। গোটেইখিনি ভালদৰে লৰাই অলপ দেৰিৰ কাৰণে ভাজি লৈছোঁ। এতিয়া ইয়াতে প্ৰয়োজন অনুসাৰে হালধি আৰু নিমখ দিছোঁ। এতিয়া চিকেনখিনি ঢাকি অলপ দেৰি লৰাই লৰাই ভাজি থাকিম। অলপ দেৰি পিছত দুটা ডাঙৰ চাইজৰ বিলাহী পেষ্ট বনাই ৰাখিছিলোঁ, এতিয়া ইয়াতে দি দিম। আৰু লগতে 3টা কেঁচা জলকীয়া দিছোঁ। গোটেইখিনি ভালদৰে মিক্স কৰি লৰাই দিছোঁ। এতিয়া ইয়াতে অলপ কাটি ৰখা আলু দিছোঁ। গোটেইখিনি ভালদৰে মিক্স কৰি লৰাই দিছোঁ। এতিয়া এইখিনি ঢাকোন মাৰি 10-15 মিনিট লৰাই লৰাই ভাজি থাকিম। পোন্ধৰ মিনিটৰ পিছত এতিয়া চিকেনখিনি গ্ৰেভি হ'বৰ বাবে ইয়াতে 1 কাপ পানী দিছোঁ। এতিয়া চিকেনখিনি ঢাকোন মাৰি 10 মিনিটমান উতল আহিবলৈ দিম। দহ মিনিটৰ পিছত মাংসখিনি প্ৰায় হৈ আহিছে, এতিয়া শেষত অলপ কটা ধনিয়া পাত দিছোঁ। এয়া আমাৰ টেষ্টি য়াম্মি চিকেন খাবৰ বাবে ৰেডি হৈ গৈছে। যদিহে আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে, প্লিজ লাইক কৰিব, কমেণ্টছ কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহোঁ, পুনৰ পৰৱৰ্তী ভিডিঅ'টোত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ।